হেল্ল' ফ্ৰেণ্ডসকল, এম বি আছাম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আহিবলগীয়া অসম পুলিচ ADRE আছাম টেট সকলো নিযুক্তিৰ ওপৰত মুখ্যমন্ত্ৰী মহোদয়ে কেইটামান গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে যে এই বছৰ যি ৰিক্ৰুটমেণ্ট হৈ আছে, অৰ্থাৎ 10 মে তাৰিখে যি শিক্ষকৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি হেল্থ ডিপাৰ্টমেণ্টৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি পুলিচৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ নিযুক্তি হ'ব, মই দুটা কথা উল্লেখ কৰিব খুজিছোঁ যে আমাৰ চাহ শ্ৰমিকৰ কল্যাণৰ বাবে যিখিনি আঁচনি হাতত লোৱা হৈছে, টি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত যিমানখিনি কাম কৰা হৈছে ঠিক তেনেধৰণে বাকী বিভাগবিলাকেও একেধৰণে বহুতো কাম হাতত লৈছে। সাধাৰণতে যেতিয়া টি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টক প্ৰশ্ন কৰা যায়, তেওঁ নিজৰ বিভাগটোৰ উত্তৰ দিয়ে, কিন্তু আৰু বহুতবিলাক কাম আমাৰ বিভাগসমূহে কৰি আছে। মই ভাবোঁ যে তাৰ এটা সম্যক আলোচনা কেতিয়াবা আমাৰ বিধানসভাত হ'ব লাগে। মই দুটা কথা উল্লেখ কৰিছোঁ যে এই বছৰ যি ৰিক্ৰুটমেণ্ট হৈ আছে, অৰ্থাৎ 10 মে তাৰিখে যি শিক্ষকৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি হেল্থ ডিপাৰ্টমেণ্টৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি পুলিচৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ নিযুক্তি হ'ব, প্ৰথমবাৰৰ বাবে অসমৰ চাহ বাগিচাত বা আদিবাসী সমাজৰ বাবে আমি 3% চাকৰি পোনপটীয়াভাৱে ৰিজাৰ্ভ ঘোষণা কৰিছোঁ, যিটো এটা ঐতিহাসিক কথা। অর্থাৎ আজি যে 50,000 যদি চাকরি হয়, 3% চাকরি ডিরেক্টলি মেরিটত যে পাবো তো পাবই, মেরিটত পোয়ার উপরি ওবিসি হিসাবে যে পাবো পাবই, এইখানে উপরি 3% চাকরি ডাইরেক্টলি আমার আদিবাসী আর সাহ জনজাতি সম্প্রদায়ের লোকের বাবে আমি সংরক্ষণ করেছি। এম্পাওয়ারমেন্টৰ ক্ষেত্ৰত ই এটা ঐতিহাসিক ঘটনা, যিটো আমি আগতে কেতিয়াও চিন্তা কৰিব পৰা নাছিলো। অসমীয়া মাধ্যমৰ স্কুল, বহুতে স্কুল বন্ধ কৰা বুলি কৈ থাকে, স্কুল খোলা খবৰবিলাক যি কাৰণে তেওঁলোকৰ শিৰোনামাত নাহে, 100খন স্কুল আজি আমি চাহ বাগিচা